মাতৃ এখন সুন্দর সৃষ্টি, কারণ এই স্বার্থপর পৃথিবীখনত তাইয়েই একমাত্র যিয়ে তোমাক সদায় সুখী চাব বিচাৰে। এইটো তোমার পরিপক্ক বছর, তুমি তোমার মুখ, মন, মেজাজ আর টকা নিয়ন্ত্রণ করব লাগিব। মই নিজৰ বাহিৰে আন কারো লগত প্রতিযোগিতাত নাই। মোর লক্ষ্য হৈছে নিজকে অহরহ উন্নত করা। এদিন টকাক লগ পাইছিলো, মই কলো তুমি মাত্র এখন কাগজ। টকায় তেতিয়া হাঁহি হাঁহি কলে, অবশ্যে মই কাগজৰ টুকুৰা, কিন্তু মই এতিয়াও মোৰ জীৱনত ডাষ্টবিন দেখা নাই। আপোনাৰ জীৱনৰ সকলোবোৰেই আপুনি কৰা এটা বাছনিৰ প্ৰতিফলন। যদি আপুনি বেলেগ ফলাফল বিচাৰে, তেন্তে এটা বেলেগ বাছনি কৰক। সময় আৰু পৰিস্থিতি যিকোনো সময়তে সলনি হ'ব পাৰে, গতিকে কেতিয়াও কাকো অপমান নকৰিব বা কাকো তুচ্ছ বুলি নাভাবিব। আপুনি হয়তো শক্তিশালী হ'ব পাৰে, কিন্তু সময় আপোনাৰ তুলনাত অধিক শক্তিশালী। জিভাৰ হাৰ নাই, কিন্তু ই হৃদয় ভাঙিব পৰাকৈ শক্তিশালী। গতিকে আপোনাৰ কথাৰ লগত সাৱধান হওক। এগৰাকী মাতৃ শিক্ষিত বা অশিক্ষিত হ'ব পাৰে, কিন্তু জীৱনত বিফল হ'লে তাইয়েই পৃথিৱীৰ শ্ৰেষ্ঠ গাইড আৰু শেষ আশা। জীৱনৰ 22 বছৰ কটোৱাৰ পিছত মই বুজিলোঁ যে তোমাৰ জীৱনত তোমাৰ মাক দেউতাকতকৈ বেছি অনুগত্যশীল কোনোৱেই নহয়। এগৰাকী মাতৃয়েই একমাত্ৰ ব্যক্তি যিয়ে আপোনাক 9 মাহ পেটত, 3 বছৰ কোলাত আৰু চিৰদিনৰ বাবে হৃদয়ত কঢ়িয়াই লৈ ফুৰে। জীৱন সমস্যাৰে ভৰা, সমস্যা স্থায়ী নহয়, কিন্তু জীৱনটো স্থায়ী। গতিকে আত্মবিশ্বাসেৰে সমস্যাটোৰ সন্মুখীন হওক আৰু নিজৰ জীৱনটো উপভোগ কৰক। যেতিয়া আপোনাৰ কান্ধত দায়িত্ব আহে, তেতিয়া আপুনি আপোনাৰ দেউতাক আৰু মাকৰ মূল্য উপলব্ধি কৰে। গতিকে আজি আপোনালোকৰ মাজলৈ মহান ব্যক্তিসকলে কোৱা শ্ৰেষ্ঠ বাণী এইখিনিয়েই আগবঢ়াইছোঁ। আশা কৰোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টো যথেষ্ট ভাল পাইছে। ভাল পালে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি ৰাখিব। থেংক ইউ।